হেল্ল' বন্ধুসকল, কেনে আছে? আশা কৰোঁ ভালে আছে। এতিয়া কথাটো হ'ল, এয়া মই যে আপোনালোকক কৈছিলোঁ যে ৰিয়েল অন লাইফৰ যোনটো আমাৰ ফিল্মখন আহি আছিলে বুলি আপোনালোকক যে বুজাই কিনে কৈছিলোঁ যে ফিল্মখন দুখীয়াৰ জীয়ৰী ফিল্মখনৰ সেই ফিল্ম ৱানাৰ আছিলে, যোনটো চেনেলত আপোনালোকে ফিল্মখন চাব পাৰিব সেইখন ৱানাৰ আছিলে, আছিলে ফাৰুক। তেওঁ মোক ফটকৈ মোক ফোন কৰিলে যে ইমাৰ্জেঞ্চি আহিব লাগে তেওঁৰ ঘৰত। যিহেতু মই তেওঁলোকৰ ঘৰৰ সন্মুখলৈকে মই আহি গৈছোঁ আপোনালোক আহি গৈছোঁ, তেওঁলোকক সুধিম কিয় মাতিছিলে বা কি কেতিয়া আমি ফিল্মখন চাব পাম, আপোনালোকে চাব পাৰিব, সেইটো বিষয়লৈ সম্পূৰ্ণ আপোনালোকক জনাম কেতিয়া আহি আছে ফিল্মখন আৰু কি উদ্দেশ্য লৈ কেনে আহি আছে বা কেতিয়া আহিব, সকলোখিনি আপোনালোকক মই জনাই আছোঁ। মই বৰ্তমান আহি গ'লোঁ তেওঁৰ ঘৰত আহি গ'লোঁ, দেখিলোঁতো ঘৰত মাত শুনি আছোঁ, অথচ মই তেওঁৰ ৰুমত সোমোৱা নাই, মই জাষ্ট আহিছোঁ মাত্ৰ। পলক গৈ পেলাই চাওঁ, এইটো গাড়ী যে দেখিছে, এইটো গাড়ীটো সম্পূৰ্ণ ফিল্মখনতে ইউজ কৰা হৈ আছে, আৰু লগতে এই গাড়ীখন ফিল্মখন ইউজ কৰি তাক মানে ফিল্মখন এনেকৈ হিচাপে দি ফিল্মখন কিতাপটো দিয়া হৈ আছে। ফিল্মখন গাড়ী ফিল্মখনত সম্পূৰ্ণ গাড়ীটো আপোনাৰ জ্বলাই দিয়া হ'ব, সেইটো আপোনালোকক সম্পূৰ্ণ তথ্য মই দেখাম নেক্সট ভিডিঅ'ত আপোনালোকক দেখাই দিম। এছত যোনটো চেনেলত আপোনালোকে ফিল্মখন চাব পাৰিব সেই চেনেলটোৰ নাম হৈছে ৰিয়েল অন লাইফ। এইটো চাওক সম্পূৰ্ণ গাড়ীখন, এইটো সম্পূৰ্ণ ফিল্মখনত জ্বলাই দিয়া হ'ব। তো মই আহিলোঁ ঘৰ, এওঁলোকৰ ঘৰত আহিলোঁ, আহি কিনে এ চাওঁ ফাৰুক ভাইৰ মিছেছ মানে আমাৰ ভাবি, আৰু মাইনাজনী যে খাই আছে চাওক। আচ্ছা কোৱা, কিয় ফোন কৰি পটকে মাতিলে মোক আজি? একো নাই বাৰু, নেক্সট বাৰত আহি কিনে খাম। খাই কিনে চাওক, খাই কিনে শেষে কৰি দিলে, মাইনাও খালে, লগতে মাইনাই খালে, ফাৰুক ভাই খালে, আৰু এইজন আমাৰ বৌ হয়, চাই লওক, লাজ পাইছে তেওঁ, অকণ বহুত লাজ পাইছে। আচ্ছা এতিয়া যিহেতু আহিছোঁ, লাজ পাবলগীয়া কিবা কথা নাই, মানে কথাটো ঘটনাটো কি হ'ল গম পায়, মই ঘৰত আছিলোঁ, মই আপোনাৰ ইমাৰ্জেঞ্চি আহিব লাগে বুলি, ইমাৰ্জেঞ্চিকে আহিলোঁ, আহি কিনে চাউল খোৱা বোৱা হৈ আছে, অলৰেডি মই এনেকৈ লেটকৈ আহিছোঁ যে খোৱা বোৱা অলৰেডি হৈ গ'ল, এনেকৈ হৈ গ'ল, সেইটো সময়তে মই আহি কিনে পাইছোঁ। আচ্ছা যি কি নহওক, সেইখিনি কথা আমি পিছত কিহৰ কাৰণে আহিছোঁ নাই অহা সেইখিনি কথা পিছত আমি আলোচনা কৰিম, নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম। এতিয়া আলোচনা কৰোঁ, আমি মই যে আপোনালোকক কৈছিলোঁ ফিল্মখন যোনখন আহি আছে সেই ফিল্মখনৰ বিষয়ে অকণ কথা পাতিম আমাৰ ফাৰুক ভাইৰ মুখৰ পৰা আজি শুনিম। ফাৰুক ভাই, আচ্ছা আপুনি যে যোনখন ফিল্মখনৰ যে আপুনি যে শ্বুটিংটো কৰি আছিলে, ফিল্মখন আমাৰ দৰ্শকে চাব বিচাৰিছিল, কেতিয়ালৈকে আমি ফিল্মখন পাম? ফিল্মখন এতিয়ালৈকে মানে কমপ্লিটলি হোৱা নাই, শ্বুটিং চলি আছে, সঠিক টাইম দিব নোৱাৰিম ফিল্মখন কেতিয়া আহে, কিন্তু ৰিয়েল অন লাইফতে আহিব। ৰিয়েল অন লাইফত না? হয়, সেইটো ৰিয়েল অন লাইফতে আহিব। তথাপি আনুমানিক আৰু কিমান দিন পিছত ফিল্মখন আমাৰ দৰ্শকে চাব পাৰিব? মোৰ যিমানখিনি ফলোৱাৰ্ছ আছে, যোন ফ্ৰেণ্ডখন যি কেইজন আছে সেইখন সকলোৱে মোক ইনবক্সত মেছেজ কৰি আছিলে, তোমালোকৰ ফিল্মখন কেতিয়া পাম, কেতিয়া আমি চাব পাম, চাম, সকলোৱে মানে আশাৰে বাট চাই আছে আৰু। আপুনি কিবা এটা কৈ দিয়ক আপোনালোকৰ দৰ্শকক। আৰু একমাহমান লাগি যাব পাৰে, তথাপি ছংখনৰ যিখিনি যোনটো মানে ফিল্মখনৰ যোন যিকেইটা ছং আছে সেই ছংকেইটাতো আমাৰ ৰাইজে কেতিয়ালৈকে পাব পাৰে আশা আছে? ছংটো মই অতি সোনকালে আপলোড দিবলৈ চেষ্টা কৰি আছোঁ, মানে ছংটো মই আগতীয়াকৈ ৰাখি দিম। যেনেকৈ আমাৰ চামন ভাই মুভি এটা আহি আছে, গানটো আগত দি দিছে, ছেম প্ৰচেছ মই চলাই আছোঁ, গানটো আগত দি দিম, তাৰপিছতে মুভিটো দিম। আচ্ছা আপোনালোকে ৱেইট কৰি থাকক, মুভিটো অলৰেডি চলি আছে কাম, আমাৰ এডিটিং চলি আছে, প্লাছ শ্বুটিঙো চলি আছে, দৰ্শকে মোক সুধি আছিলে, বহুত দৰ্শকে মোক মেছেজ কৰি আছে, তোমালোকৰ যোনটো ফিল্ম কৰি আছা ফাৰুক ভাই, যিখিনি যোনটো ফিল্ম কৰি আছে সেই ফিল্মটোৰ বাজেট কিমান, বহুতে মোক মেছেজো কৰিছে, এই মানে ৰাইজৰ হৈ কিনে মই আপোনালোকৰ প্ৰশ্নটো সুধিছোঁ। বাজেটটো মানে বৰ্তমানলৈকে ডেৰমাহমান শ্বুটিং হৈ গ'ল, প্ৰায় আপুনি আৰু
কনপ্লাস হবো মিনিমাম মানে 2 লাখৰ ওচৰ ওচৰি যাব আৰু 2.5 লাখ যাব না তে অথনে যে মই আপোনালোকৰ গাড়ীটো দেখাইছিলো আপোনাৰ বাহিৰত পিছফালে ৰিয়েল অন লাইফ বুলি লিখা আছে সম্পূৰ্ণ এই গাড়ীখন মানে এই ফিল্মখনতে মানে জ্বলাই দিয়া হ'ব ফিল্মখনত হয় হয় লাষ্টত সিন হৈছে এটো দেখি এটো দিকেনে সমাপ্তি কৰা হ'ব ফিল্মখন তে আপোনালোকে সকলোৱে ফিল্মখন চাবৰ কাৰণে বাৰ্চা দেখো আৰু সকলোৱে মানে কেনে হৈছে ফিল্মখন আপোনালোকে জনাব আৰু যদি ভাল পায় চেনেলটো সাবস্ক্রাইবো কৰি দিব আৰু আগুৱাই যোৱাত অকণ সহায় কৰিব তেতিয়াহ'লে যদি আপোনালোকে যদি তেওঁক অকণ যদি সহায় কৰে বা তেনেকৈ যদি ভয়বৰ দিয়ে তেতিয়াহ'লে নেক্সট পৰ্যায়ত আৰু ভাল ভাল এনেকৈ ফিল্ম আনিবৰ কাৰণে চেষ্টা কৰি থাকিব তেওঁ আমিও চেষ্টা কৰি আছোঁ তেওঁলোকক লাগি দি আছোঁ আমি আমাৰ লগত আৰু আপোনালোকৰ মিনিমাম ফিল্মখনত টোটেল ষ্টাফ কেইজন আছে যোনখন ফিল্মটো যে আপোনালোকে বনাই আছে সেই ফিল্মটোত টোটেল ষ্টাফ কেইজন আছে আপোনালোকৰ আৰু তেওঁ এটা মোক এটা কথা এটা কৈছিলে মই সেই কথাটো আপোনালোকক মই জনাই দিব বিচাৰোঁ যে এই ফিল্মখন যোনটো হৈ আছে সেই ফিল্মটোতো অলৰেডি কামটো চলি আছে নেক্সট পৰ্যায়ত যোনটো ফিল্ম মানে কৰিবৰ কাৰণে তেওঁ ৰেডি হৈ আছে সেই ফিল্মখনত বহুতো মানুহ দৰকাৰ হৈ আছে ল'ৰা ছোৱালী দৰকাৰ হৈ আছে আপোনালোকৰ ভিতৰত যদি কোনোবাই যদি ফিল্মখনত আগভাগ ল'ব বিচাৰে তেতিয়া আপোনালোকে মোক মোক ইনবক্সত মেছেজ কৰি দিব মই আপোনালোকক কথা পাতি কিনে তেওঁলোকক যোগাযোগ কৰাই দিম তেওঁৰ কণ্টেক্ট নম্বৰ আপোনালোকক দি দিম ধুনীয়াকৈ তেওঁলোকক কথা পাতি লওক যদি কোনোবা যদি মন থাকে জানা ফিল্মখনত মই ফিল্মখন মই ফিল্মখনত মই থাকিম অকণ যোগাযোগ কৰি দিম তেওঁলোকক হেল্প কৰি দিম তেতিয়াহ'লে মোক মেছেজ কৰিব মই তেওঁৰ লগত তেওঁৰ নাম্বাৰটো আপোনালোকক দি দিম কথা পাতি ল'ব ধুনীয়াকৈ।